নমস্কার, পুৱাৰ প্ৰথমটো বাতৰিলৈ স্বাগতম জনাইছো। ষ্টুডিঅ'ৰ মজিয়াত মই ঋতুৰাজ মেধি লৈ আহিছো পুৱাৰ ভাগতে এটা ভাল খবৰ, কিয়নো বাণিজ্যিক চিলিণ্ডাৰত কমিছে দাম, 198 টকা দাম কমিছে প্ৰতিটো ৰন্ধন গেছৰ বাণিজ্যিক চিলিণ্ডাৰত। এই ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। আজিৰে পৰা দাম কমিল ৰন্ধন গেছৰ বাণিজ্যিক চিলিণ্ডাৰত, প্ৰতিটো ৰন্ধন গেছৰ চিলিণ্ডাৰত কমিছে 198 টকা। পুৱাৰ ভাগতে টাইম ইটৰ দৰ্শকসকলক জনাইছো এটা ভাল খবৰ। আজি 1 জুলাই আৰু 1 জুলাইৰ পৰা ৰন্ধন গেছৰ চিলিণ্ডাৰত নতুন দাম নিৰ্ধাৰণ কৰা হৈছে। আজিৰ পৰা নতুন নিৰিখ, ৰন্ধন গেছৰ চিলিণ্ডাৰত পূৰ্বৰ তুলনাত 198 টকা কমকৈ দিব লাগিব গ্ৰাহকে। ঘৰুৱা চিলিণ্ডাৰৰ ক্ষেত্ৰত কমা নাই দাম, এয়া কেৱল ৰন্ধন গেছৰ বাণিজ্যিক চিলিণ্ডাৰত, কমাৰ্চিয়েল চিলিণ্ডাৰতহে দাম কমিছে। পূৰ্বতে 1 জুনত 135 টকা হ্ৰাস পাইছিল প্ৰতিটো বাণিজ্যিক ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম, আৰু ঘৰুৱা চিলিণ্ডাৰত 19 মে'ত হ্ৰাস পাইছিল দাম। আজি 1 জুলাই আৰু আজিৰ দিনটোৰ পৰা বাণিজ্যিক ৰন্ধন গেছৰ চিলিণ্ডাৰত এতিয়া নতুন নিৰিখ ধাৰ্য কৰা হৈছে। পূৰ্বৰ দামতকৈ গ্ৰাহকসকলে এতিয়া 198 টকা কমকৈ দিব লাগিব প্ৰতিটো ৰন্ধন গেছৰ বাণিজ্যিক চিলিণ্ডাৰত। পুনৰ জনাইছোঁ টাইম ইটৰ দৰ্শকসকলক, ঘৰুৱা চিলিণ্ডাৰত দাম হ্ৰাস হোৱা নাই, বাণিজ্যিক চিলিণ্ডাৰত হ্ৰাস হৈছে। হোটেল ৰেষ্টুৰেণ্টসমূহত যিসমূহ চিলিণ্ডাৰ ব্যৱহাৰ হয় সেইসমূহ চিলিণ্ডাৰত ইতিমধ্যেই দাম হ্ৰাস কৰা হৈছে। 198 টকা প্ৰতিটো চিলিণ্ডাৰত আজিৰে পৰা দাম কমিছে। পূৰ্বতে 1 জুনত হ্ৰাস পাইছিল 135 টকা আৰু আজিৰ দিনটোত বাণিজ্যিক চিলিণ্ডাৰত 198 টকা হ্ৰাস পোৱাৰ খবৰ আহি পৰিছে। পুৱাৰ ভাগতে টাইম ইটৰ দৰ্শকসকলক এটা ভাল খবৰ জনাই দিছোঁ।